অসমৰ বিভিন্ন জনগোষ্ঠীক যেনেকৈ ভাগ ভাগ কৰাৰ চক্ৰান্তৰে এখন খচৰা প্ৰকাশিত হৈছে তাৰ বিৰোধিতা কৰি এঘাৰটা দল আমি দিল্লীলৈকে গৈছিলোঁ। এঘাৰটা দলেই নিৰ্বাচন কমিশ্যনৰ সন্মুখত আমি ধৰ্ণা দিব লগা হ'ল, ধৰ্ণা দিলোঁ। ধৰ্ণা দি পেলাই বিষয়টো এতিয়া অল ইণ্ডিয়া কভাৰেজ পাইছে। আমাৰ যুঁজখন আমি এঘাৰটা দলে এই ডিলিমিটেশ্যনৰ ক্ষেত্ৰতে যি যুঁজখন চলাইছোঁ সেইটো নহয়, আগন্তুক দিনৰ ৰাজনৈতিক যুঁজ যি আহিব, নিৰ্বাচন আহিব, চৌব্বিছৰ নিৰ্বাচনক লৈয়ে হিমন্ত বিশ্ব শৰ্মাই এই ধৰণৰ অপকৰ্ম এটা কৰিছে। তেওঁ তিনিজন মানুহক দায়িত্ব দি পেলাই এনেকৈ খচৰাখন বনাই অসমক থানবান কৰাৰ যি পদক্ষেপ গ্ৰহণ কৰিছে আমি তাৰ তীব্ৰ বিৰোধিতা কৰি আমাৰ যুঁজখন, ৰাজনৈতিক যুঁজখন চৌব্বিছলৈকে একেলগে আমি চলাই যাম। এই ক্ষেত্ৰত আমি বদ্ধপৰিকৰ, আমাৰ ঐক্য আমি ৰক্ষা কৰি যাম। আকস্মিকভাৱে এটা ৰাজনৈতিক উদ্দেশ্যত বা তাগিদাত তেওঁলোকে সমষ্টি পুনৰ কৰিব বিচাৰিছে, যিটো আমি এঘাৰটা দলে তাৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আৰু সেই ক্ষেত্ৰত তেওঁলোকৰ কোনো যুক্তি নাই, আৰু তেওঁলোকে এটাই যুক্তি দিছে, খিলঞ্জীয়াৰ অধিকাৰ তেওঁলোকে এই খচৰা উলিয়াই পেলাই বা এই সমষ্টি পুনৰ সম্পন্ন কৰি পেলাই খিলঞ্জীয়াৰ অধিকাৰ তেওঁলোকে ৰক্ষা কৰিব, এশ দুটা চিটত খিলঞ্জীয়াৰ অধিকাৰ সাব্যস্ত হ'ব বুলি তেওঁলোকে কৈ আছে। হিমন্ত বিশ্ব শৰ্মা সেইটোকে চিঞৰি আছে। আমাৰ থাপাবিলাকে প্ৰশ্ন আছে, খিলঞ্জীয়া কোন? ইয়াৰ সংজ্ঞা ঠিক হৈছে নেকি? ইয়াৰ সংজ্ঞাটো ঠিক হোৱা নাই, কোন খিলঞ্জীয়া? আজি খিলঞ্জীয়াৰ স্বাৰ্থ যদি ৰক্ষা হয় তেতিয়াহ'লে সমগ্ৰ অসমখনত আজি কেলেই জুই জ্বলিছে, মানুহ কেলেই ৰাস্তালৈকে আহিছে? বৰাকভেলী আজি আন্দোলনত উত্তাল হৈ গৈছে, বৰাকভেলী বন্ধ পালিত হৈছে, শিৱসাগৰত আহোমসকল ক্ষুব্ধ হৈছে, আজি মৰিগাঁৱত তিৱাসকল ক্ষুব্ধ হৈছে, আনকি আজি আদিবাসীসকল গোসাঁইগাঁৱত ক্ষুব্ধ হৈছে। অন্য অংশটো আমি দেখিছোঁ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে এই খচৰাৰ বিৰোধিতা কৰি পেলাই ৰাজপথলৈকে ওলাই আহিছে। ইয়াত তেওঁলোকৰ যিটো খিলঞ্জীয়াৰ তত্ত্ব আমি সেইটো বুজি পাওঁ, সেই খিলঞ্জীয়াৰ তত্ত্বটো হৈছে হিন্দুত্বৰ তত্ত্ব, হিন্দুত্বৰ তত্ত্বকে তেওঁলোকে খিলঞ্জীয়া বুলি কৈছে। তাত অসমৰ খিলঞ্জীয়া, প্ৰকৃত খিলঞ্জীয়া মানুহৰ বিষয়টো তাত অন্তৰ্ভুক্ত নকৰি পেলাই গোটেই খিলঞ্জীয়া খিলঞ্জীয়া বুলি কৈ তেওঁলোকে বাগি মাৰি যাব খুজিছে। আজি আপোনালোকে জানে ধুবুৰী এটা সমষ্টি হ্ৰাস কৰিছে, আমাৰ বৰপেটা জিলাত যিটো জনসংখ্যা আছিল সেই জনসংখ্যা ভিত্তিত আমি আঠটা সমষ্টি পূৰ্বৰ পৰাই আছিল। আৰু এই কামটো কৰাৰ কাৰণে নাভূত নাশ্ৰিতভাৱে আমাৰ ডিলিমিটেশ্যন এক্টত কোনো ধৰণৰ প্ৰভিজন নাই। আমাৰ ৰাজ্যখনত তেওঁলোকে তিনিটা কেটাগৰি ভাগ কৰিছে, এটা এ, এটা বি, এটা চি। য'ত জনবসতি ঘন নহয়, পাতল, তেওঁলোকে তাত এ গ্ৰুপত ৰাখিছে, সেইবিলাকত এ গ্ৰুপত ৰাখিছে। যিবিলাক এভাৰেজ জনবসতি আছে তেওঁলোকক বি গ্ৰুপত ৰাখিছে, আৰু যিবিলাকত ঘন বসতি আছে, জনবসতি আছে, সেই জনবসতি তেওঁলোকে চি গ্ৰুপত ৰাখিছে। আমাৰ বৰপেটা জিলাক, ধুবুৰী জিলা, এনেকুৱা জিলাবিলাকক চি গ্ৰুপত ৰাখি পেলাই তাত সমষ্টি কমাই দিছে। ঠিক তেনেকৈ কৰিমগঞ্জত কমাইছে, হাইলাকান্দিত কমাইছে, বৰাকভেলীত তেওঁলোকে তিনিটা সমষ্টি কমাই দিছে, পোন্ধৰটা আছিলে বাৰটা কৰিছে। বাকী অঞ্চলবিলাকত য'ত ঘনবসতি ঘন নহয় তাত ক'ৰবাত ক'ৰবাত বঢ়াইছে। বি টি এ ডি অঞ্চলত বাৰটা চিট আছিলে, তাত পোন্ধৰটা কৰিছে, এনেকৈ চিট বঢ়াইছোঁ। এই ধৰণৰ গোটেই কৰ্মকাণ্ড যেতিয়া কৰিছে, য'ত জনসংখ্যা বেছি তাত সমষ্টি বেছি হ'ব লাগে কিন্তু তাত কম। এতিয়া আমাৰ কথা আছিলে যে ডিলিমিটেশ্যন এক্টত এই বিষয়টো নাছিলে, নথকা স্বত্বেও তেওঁলোকে কাশ্মীৰতো সেই কামটো কৰাৰ সুযোগটো লৈছে আৰু আহি অসমতো এই কামটো কৰিব ওলোৱাত আজি স্বাভাৱিকতে মানুহে অধিকাৰৰ পৰা বঞ্চিত হোৱাৰ সম্ভাৱনাই প্ৰকট হৈ উঠিছে। আৰু আমি সেইকাৰণে ইয়াত তীব্ৰ বিৰোধিতা কৰিছোঁ। আজি জনবসতিৰ প্ৰশ্নক লৈ পেলাই কেটাগৰি কৰি পেলাই সমষ্টি নিৰ্ধাৰণ কৰিবলৈ যাওঁতে মানুহৰ মাজত অসন্তুষ্টি বাঢ়িছে। সৰভোগ নামটো থাকিব লাগিব, কাৰণ যিহেতু 75% পপুলেশ্যন এৰিয়া এণ্ড ভোটাৰ্ছ সৰভোগত আছে, এই সৰভোগ সমষ্টিৰ নামটো সৰভোগ হ'ব লাগিব। এই দাবীটো আমি উত্থাপন কৰিছোঁ কাৰণ সৰভোগৰ এটা ঐতিহাসিক প্ৰেক্ষাপট আছে। স্বাধীনতা আন্দোলনত সৰভোগতেই ব্ৰিটিছৰ বিমান ঘাটি জ্বলাই দিয়া হৈছিল, থানা জ্বলাই দিয়া হৈছিল, 141 জন মানুহ কাৰাবৰণ কৰিছিল, সৰভোগৰ মানুহে পাইকাৰী জৰিমনা দিছিল। আৰু এই ধৰণৰ এটা ঐতিহ্যপূৰ্ণ জেগা, ইয়াক গ্ৰেটাৰ বৰনগৰ বুলিও জানে। আৰু সৰভোগত যদি সৰভোগত তেওঁলোকৰ কিবা এলাৰ্জি থাকে, বৰনগৰ কৰিলেও আমাৰ মানুহৰ আপত্তি নাথাকিলহেঁতেন, কিন্তু সৰভোগত 4 বাৰকৈ মহাত্মা গান্ধী তাত উপস্থিত হৈছিল, সৰভোগত নামিছিলে আৰু মানুহক এড্ৰেছ কৰিছিল স্বাধীনতা আন্দোলনকাৰীসকলক। এই ধৰণৰ ঐতিহ্যপূৰ্ণ সমষ্টিটো কাটি দিছে। আমাৰ কথাটো হৈছে 7টা সমষ্টি থাকক, এটা যেনিবা গৱৰ্ধনা হ'ল, এতিয়া ভৱানীপুৰ সমষ্টি থকাত মোৰ আপত্তি নাই, ভৱানীপুৰ সমষ্টিও থাকক, ভৱানীপুৰ সমষ্টি তেনেকৈ পুনৰ্গঠন কৰক, কিন্তু সৰভোগৰ নামটো ৰাখি পেলাই সৰভোগ সমষ্টিৰ পুনৰ্গঠন কৰিব লাগিব। এই দাবীটো আমি উত্থাপন কৰিছোঁ, ভৱানীপুৰ সমষ্টিও থাকক, সৰভোগ সমষ্টিও থাকক, এই ধৰণে আমি প্ৰস্তাৱটো আগবঢ়াইছোঁ। এতিয়া আমি ক্লেইম এণ্ড অবজেকশ্যনত দিছোঁ নিৰ্বাচন কমিশ্যনৰ ওচৰলৈকে, তেওঁলোকে 20-21 তাৰিখে আহিব, তাতে আমি সজোৰে এই বিষয়টো আমি উত্থাপন কৰিম।